নমস্কাৰ আপুনি চাবলৈ আৰম্ভ কৰিছে ইভিনিং হেডলাইন্স ষ্টুডিঅ'ত মই কৃপাঞ্জন পাছমুখী শেহতীয়া এটা খবৰ জনাবলৈ চেষ্টা কৰিছো পল্টন বজাৰ আৰক্ষীৰ জালত পৰিছে কুখ্যাত প্ৰবঞ্চক প্ৰায় 3 কোটি টকা আত্মসাৎ কৰি পলাতক অৱস্থাত আছিল প্ৰবঞ্চকটো ধৃত প্ৰবঞ্চকটো শিৱম চৌধুৰী বুলি জানিব পৰা গৈছে পশ্চিম বংগৰ পৰা পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শিৱম চৌধুৰীক শেহতীয়া খবৰ আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছো আমি বিষয়টো সংক্ৰান্তত পল্টন বজাৰ আৰক্ষীৰ জালত পৰিছে কুখ্যাত প্ৰবঞ্চক এই মুহূৰ্তৰ খবৰ প্ৰায় 3 কোটি টকা আত্মসাৎ কৰি পলাতক অৱস্থাত আছিল প্ৰবঞ্চকটো ধৃত প্ৰবঞ্চকটো শিৱম চৌধুৰী পশ্চিম বংগৰ পৰা পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শিৱম চৌধুৰীক বিষয়টোৰ সংক্ৰান্তত অধিক জানিবলৈ চেষ্টা কৰিম আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক সংযুক্ত হ'ব ফোনযোগে আমাক ঋত্বিক কৌশিকে জনাব বিষয়টোৰ সংক্ৰান্তত অধিক কিন্তু পল্টন বজাৰ আৰক্ষীৰ জালত পৰা কুখ্যাত প্ৰবঞ্চকৰ শেহতীয়া খবৰ আমি জনাইছো প্ৰায় 3 কোটি টকা আত্মসাৎ কৰি পলাতক অৱস্থাত আছিল প্ৰবঞ্চকটোক ঋত্বিক কৌশিক আপোনাৰ সৈতে সংযুক্ত হৈছো শেহতীয়াখিনি জানিব বিচাৰিম প্ৰায় 3 কোটি টকা আত্মসাৎ কৰি পলাতক অৱস্থাত আছিল ঋত্বিক কৌশিকৰ সৈতে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰি আছো ধৃত প্ৰবঞ্চকটো শিৱম চৌধুৰী পশ্চিম বংগৰ পৰা পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আনিছে শিৱম চৌধুৰীক ঋত্বিক কৌশিকৰ সৈতে সংযুক্ত হ'ম আমি এই মুহূৰ্তত ঋত্বিক আপোনাৰ সৈতে যদি সংযুক্ত হ'বলৈ সক্ষম হৈছো তেন্তে আপোনাৰ পৰা জানিব বিচাৰিম শেহতীয়াখিনি পল্টন বজাৰ আৰক্ষীৰ জালত পৰিছে কুখ্যাত প্ৰবঞ্চক প্ৰায় 3 কোটি টকা আত্মসাৎ কৰি পলাতক অৱস্থাত আছিল সেই প্ৰবঞ্চকটোৰ আমি খবৰ জনাইছো একাধিক্ৰমে এনে ধৰণৰ খবৰ এতিয়া এআই প্ৰথম নহয় বাৰম্বাৰ আমি তেনে ধৰণৰ খবৰসমূহ অপ্ৰত্যাশিতভাৱে জনাই আহিব লগা হৈছে পল্টন বজাৰত এই খবৰটো আহিছে এই মুহূৰ্তত আমি ঋত্বিক কৌশিকৰ সৈতে সংযুক্ত হৈছো ঋত্বিক আমাক শেহতীয়াখিনি আৰু জনাওক এজন লোকে গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত বহু লোকক প্ৰবঞ্চনা কৰিছিল আৰু প্ৰবঞ্চনা কৰাৰ পিছতে যেতিয়া আৰক্ষী ওচৰত গৈছিল গুৱাহাটীৰ পৰা শিৱম চৌধুৰী অন্তৰ্ধান হৈছিল আৰু আৰক্ষীয়ে এই ক্ষেত্ৰত গোচৰ ৰুজু কৰি তেওঁলোকে অনুসন্ধান অব্যাহত ৰাখিছিল আৰু অৱশেষত পল্টন বজাৰ আৰক্ষীয়ে সন্ধান লাভ কৰিবলৈ সক্ষম হৈছিল পশ্চিম বংগত আৰু পল্টন বজাৰ আৰক্ষী এটা দলে বৰ্তমান সময়ত গুৱাহাটীলৈ লৈ আনিলে আৰু পল্টন বজাৰ আৰক্ষী থানাত বৰ্তমান জেৰা চলাই থকা হৈছে শিৱম চৌধুৰী আৰু পৰৱৰ্তী সময়ত আৰু তথ্য জানিব পৰা যাব যে কাৰ পৰা কেনেধৰণে প্ৰবঞ্চনা কৰি ধন লুট কৰিছিল কিন্তু যি আৰক্ষীৰ ফালৰ পৰা বৰ্তমান সময়ত তথ্য দিয়া হৈছে বা সদৰি কৰা হৈছে যে প্ৰায় 3 কোটি টকা আত্মসাৎ কৰিছিল বিভিন্ন লোকৰ পৰা গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত আৰু সেই ধনখিনি লৈ আত্মগোপন কৰি আছিল পশ্চিম বংগত আৰু বৰ্তমান পল্টন বজাৰ আৰক্ষীৰ জালত পৰিছে প্ৰবঞ্চক শিৱম চৌধুৰী আৰু আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে হয়তো সন্ধিয়া যাবলৈ আৰু তথ্য লাভ কৰিবলৈ সক্ষম হ'ম যে কেনেধৰণে গোটেই প্ৰবঞ্চনাৰ জাল মেলিছিল কেনেধৰণে গোটেই ধনখিনি আত্মসাৎ কৰিছিল নিশ্চয় ঋত্বিক কৌশিক অৰ্থাৎ তেওঁ এটা বিষয় নহয় যে অমুকটো কৰিয়ে বা অমুকখন কৰিয়ে তেওঁ গোটেইখিনি টকা লুটিছিল বা 3 কোটি টকা তেওঁ আত্মসাৎ কৰিছিল তেনেকুৱা কোনো কথা নাই তেওঁ বিভিন্ন ধৰণৰ লোকৰ পৰা বিভিন্ন ধৰণেই প্ৰবঞ্চনা কৰা বুলি আপুনি ইতিমধ্যে জনাইছে নহয় জানো নিশ্চয়কৈ আমি পৰৱৰ্তী সময়ত সংযুক্ত হ'ম ঋত্বিক কৌশিকৰ সৈতে সংযোগ যেহেতু বিচ্ছিন্ন হৈছে ঋত্বিক কৌশিক ধন্যবাদ আপোনাক নলবাৰীৰ খবৰ এবাৰ অসামৰিক চিকিৎসালয়ত অঘটন ঘটিছে বিদ্যুৎস্পৃষ্ট হৈ কৰুণ মৃত্যু সাবটিছে এজন টেকনিচিয়ানে ডায়ালিসিস বিভাগৰ যন্ত্ৰপাতি থকা কক্ষত সংঘটিত হৈছে এইটো ঘটনা মৃত টেকনিচিয়ানজন বিজন দাস বুলি জানিব পৰা গৈছে গুৱাহাটীৰ পৰা নলবাৰীলৈ গৈছিল টেকনিচিয়ানজন গুৱাহাটীৰ পৰা তাতে গৈ কাম কৰিবলৈ গৈছিল বিজন নলবাৰী অসামৰিক চিকিৎসালয়ত এইটো অঘটন সংঘটিত হৈছে বিদ্যুৎস্পৃষ্ট হৈছে আৰু কৰুণ মৃত্যু সাবটিছে এজন টেকনিচিয়ানে ডায়ালিসিস বিভাগৰ যন্ত্ৰপাতি থকা কক্ষত এই ঘটনাটো সংঘটিত হৈছে মৃতগৰাকীৰ নাম বিজন দাস গুৱাহাটীৰ পৰা নলবাৰীলৈ তেওঁক লৈ যোৱা হৈছিল হায়াৰ কৰা হৈছিল তাতে গৈ কাম কৰিবলৈ গৈছিল টেকনিচিয়ানজন কিন্তু অপ্ৰত্যাশিতভাৱে তেখেতৰ মৃত্যু হোৱাৰ খবৰ আহিছে নলবাৰীৰ পৰা যেটো ডেড বডিটো আমাৰ এটা উলিয়াই আনিছে মই পুলিচক জনাইছো পুলিচে যাৱতীয় ব্যৱস্থা কৰিব লাগে মানুহজনৰ আইডেন্টিফিকেশ্যন কৰাৰ ব্যৱস্থা কৰিব আৰু পোষ্টমৰ্টমৰ ব্যৱস্থা কৰিব লাগে মৃত্যুৰ কাৰণটো জানিবলৈ চেষ্টা কৰিব মৃত্যুৰ প্ৰকৃত কাৰণটো জানিব কাৰণে চেষ্টা কৰিব কিন্তু সেই মানুহজনে হৰি জিজুৰ চেণ্ডেল পিন্ধি আছিলে সেইটো ডায়ালিসিছত ইউনিটত ইউজ কৰি থকা কাম কৰি থকা মানুহে ব্যৱহাৰ কৰা যেটো স্লিপাৰ সেই স্লিপাৰে তেওঁ ইউজ কৰি আহিছিলে গতিকে তেওঁ হয়তো আনঅথৰাইজ প্ৰেজেন্ট নহয় তেওঁ অথৰাইজ পাৰ্সন হিচাপে আহিছে যেহেতু তেওঁ সাৱধান হৈ গৈছে মানুহজনে এটা উদ্বেগজনক খবৰ
শিশু পৰ্ণগ্ৰাফি নিৰ্মাণ কৰা দুষ্ট চক্ৰৰ বিৰুদ্ধে দেশৰ 19খন ৰাজ্যৰ 56টা স্থানত আজি CBIয়ে অভিযান চলাইছে হেয়া অভিযান বুলি ক'লে হয়তো কম হ'ব মহা অভিযান চলাইছে বিগত কিছু বছৰত সোশ্যাল মিডিয়া আৰু অনলাইনত সহজে উপলব্ধ হয় শিশুক লৈ নিৰ্মাণ কৰা ফটো আৰু ছবি এনে দুষ্কাৰ্য কৰাৰ বাবে দুষ্ট চক্ৰই দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন প্ৰলোভনেৰে অপহৰণ কৰে কিশোৰীক তাৰ পাছত গোপন স্থানলৈ নি অশ্লীল ছবি নিৰ্মাণ কৰে উদ্বেগজনকভাৱে বৃদ্ধি হোৱা এনে দুষ্কাৰ্যত উদ্বিগ্ন হৈ পৰিছিল উচ্চতম ন্যায়ালয় বিগত সপ্তাহত উচ্চতম ন্যায়ালয়ে শিশু পৰ্ণগ্ৰাফি নিৰ্মাণ সন্দৰ্ভত সবিশেষ তথ্য দাখিল কৰিবলৈ দিছিল কেন্দ্ৰীয় চৰকাৰক আৰু ইন্টাৰনেট কোম্পানীসমূহৰ পৰাও এই সন্দৰ্ভত ষ্টেটাছ ৰিপৰ্ট বিচাৰিছিল উচ্চতম ন্যায়ালয়ে ন্যায়ালয়ৰ এই নিৰ্দেশৰ পাছতে অভিযান চলিছিল CBIৰ অসমৰো জুনাইত চলিছিল CBIৰ অভিযান অৱশ্যে অভিযান কালত CBIয়ে দুষ্ট চক্ৰৰ কিমানক গ্ৰেপ্তাৰ কৰিছে অথবা কেনে তথ্য লাভ কৰিছে সেই সন্দৰ্ভত সবিশেষ এতিয়ালৈকে জনোৱা নাই অখিম কুমাৰ বৰাৰ সৈতে সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক গৰাকী আমাৰ সৈতে সংযুক্ত হৈছে অখিম কুমাৰ বৰা আপোনাৰ পৰা জানিব বিচাৰিম অতিকৈ এটা উদ্বেগজনক বিষয় যদিও বিষয়টো চৰ্চা কৰিবলৈ মন নাযায় কিন্তু অপ্ৰত্যাশিতভাৱে এইটো এটা অতিকৈ চাঞ্চল্যকৰ খবৰ হয় কৃপাঞ্জল কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থা CBIয়ে যিটো অভিযান চলাইছে এইটো সঁচাকৈ এটা অতি গুৰুত্বপূৰ্ণ আৰু দেশৰ বাবে বা আমাৰ সমাজখনৰ বাবে অতি গুৰুত্বপূৰ্ণ যদিও এনেকুৱা ধৰণৰ অভিযান CBIয়ে সাধাৰণতে নচলায় বা তেওঁলোকে ফাইনেন্সিয়েল যিবিলাক ইৰেগুলাৰিটিজ হয় বা বিভিন্ন দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলায় কিন্তু শেহতীয়াকৈ CBIয়ে এটা অতি গুৰুত্বপূৰ্ণ দিশৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছে আৰু সমগ্ৰ দেশত ইতিমধ্যে কোৱা হৈছে যে সমগ্ৰ দেশত তেওঁলোকে প্ৰায় 56খন ঠাইত অভিযান চলাইছে শিশু পৰ্ণগ্ৰাফি নিৰ্মাণকাৰী যিবিলাক প্ৰতিষ্ঠান আছে বা যিবিলাক দুষ্ট চক্ৰ আছে যিবিলাকে সেইবিলাক নিৰ্মাণ কৰি কোটি কোটি টকা ঘটে অনলাইনত দিয়ে অনলাইনৰ ৱেবছাইট তেওঁলোকৰ আছে তাত মানুহে তাত পইচা দি বা পাৰ্চেজ কৰি হ'লে চাব পাৰে আৰু সেই কথাটো আচলতে আহিল যেতিয়া উচ্চতম ন্যায়ালয়ে এই গোটেই বিষয়টোক লৈ উদ্বিগ্ন হ'ল আমি আগতেও মই এবাৰ উল্লেখ কৰিছিলোঁ যে এই পৰ্ণগ্ৰাফি গোটেই বিষয়টোক লৈ এটা গোচৰ চলিছিল গোচৰ চলি শেহতীয়াকৈ যায় যোৱা সপ্তাহত উচ্চতম ন্যায়ালয়ে ষ্ট্ৰিক্টলি কেন্দ্ৰীয় চৰকাৰক কৈছে যে আপোনালোকৰ ফালৰ পৰা এটা ৰিপৰ্ট আচলতে এইবিলাক কোনে ক'ত কৰি আছে কেনেকুৱা ধৰণৰ কেছ আছে ক'ত ইয়াৰ ধৰণৰ ল'ৰা ছোৱালী তেনেকুৱা শিশু বা কিশোৰী নোহোৱা হোৱা ঘটনা হৈছে এই ধৰণৰ এটা তেওঁলোকৰ পৰা ৰিপৰ্ট বিচাৰিলে একেদৰে যিবিলাক ইণ্টাৰনেট প্ৰতিষ্ঠান আছে যিবিলাক ৱেবছাইট চলায় ৱেবছাইট বা ইণ্টাৰনেট কোম্পানীবিলাকক কাৰণ তেওঁলোকৰ হাতত গোটেই তথ্যবিলাক আহে ইণ্টাৰনেটৰ জৰিয়তে গতিকে তেওঁলোককো এটা ষ্টেটাছ ৰিপৰ্ট দিবলৈ যে কোনে এনেকুৱা ধৰণৰ কাৰবাৰবিলাক কৰি আছে কাৰণ যিবিলাক পুলিচে নাজানে বা আৰক্ষীয়ে নাজানে প্ৰশাসনে নাজানে তেনেকুৱা কিন্তু বহুত তথ্য ইণ্টাৰনেট কোম্পানীবিলাকৰ হাতত থাকে কিন্তু যিহেতু ব্যৱসায়িক স্বাৰ্থ থাকে বা বিভিন্ন ধৰণৰ অংক থাকে গতিকে ইণ্টাৰনেট কোম্পানীবিলাকেও মনে মনে থাকিব লগা হয় এই ইণ্টাৰনেট কোম্পানীৰ ষ্টেটাছৰ পিছত যিটো ৰিপৰ্ট দিলে বা কেন্দ্ৰীয় চৰকাৰৰ পৰা যিটো ৰিপৰ্ট আহিল তাৰ ওপৰত ভিত্তি কৰি আজি এই থানসমূহত CBIয়ে তালাচী চলাইছে আৰু হয়তো আমি কিছু সময়ত আমি ডিটেইলছ সবিশেষ তথ্য স্থান বুলি কওঁতে অখিম কুমাৰ বৰা 19খন ৰাজ্যৰ 56টা স্থানত বুলি কোৱা হৈছে অখিম কুমাৰ বৰা অসমো তাৰ ভিতৰত আছে নেকি 19খন ৰাজ্যৰ ভিতৰত বা অসমৰো কোনোবা স্থানত ইতিমধ্যে অভিযান চলিছে নেকি CBIৰ অসমত অভিযান চলা সময়ত এই সম্পৰ্কত সবিশেষ তথ্য অহা নাই কিন্তু আমাৰ হাতত শেহতীয়াকৈ যিটো তথ্য আহিছে ধেমাজি জিলাৰ জোনাইত কোনোবা এটা নিৰ্দিষ্ট স্থানত CBIয়ে অভিযান চলাইছে এইফালৰ পৰা এটা ক'ব পাৰি যে এই দুষ্কাৰ্যবিলাক আচলতে অতি ভিতৰুৱা অঞ্চলতো সংঘটিত হৈ আছে কাৰণ এইবিলাক কৰিবলৈ তেনেকুৱা খুব বিশেষ ব্যৱস্থাৰো প্ৰয়োজন নহয় কিন্তু বিশেষকৈ যদি জোনাইত এই ঘটনাটোৰ তথ্য পোহৰলৈ আহে বা তেনেকুৱা ধৰণৰ কোনোবা দুষ্ট চক্ৰৰ গ্ৰেপ্তাৰ হয় তেতিয়া হয়তো আমি আৰু গম পাম আচলতে কেনেধৰণে কি প্ৰক্ৰিয়াৰে এই ভয়ংকৰ কাণ্ডটো সংঘটিত কৰি আছে বা তেওঁলোকে কেনেদৰে ইণ্টাৰনেটেৰে তেওঁলোকৰ কাষ্টমাৰ কেনেকুৱা কোনে চাই এই তথ্যবিলাক হয়তো পৰৱৰ্তী পৰ্যায়ত আহিব কিন্তু আজি এটা গুৰুত্বপূৰ্ণ কথা আমি এই কথাটো আৰু এটা ক'ব লাগিব যে দেশৰ বিভিন্ন ঠাইত বহুত ল'ৰা ছোৱালী নিৰুদ্দেশ হয় বিভিন্ন বেকৱাৰ্ড ঠাইত হওক বা কিছুমান চহৰৰ মাজৰ পৰাই হওক বা বিভিন্ন অঞ্চলৰ পৰা কিন্তু আমি মাজে মাজে দেখোঁ যে মানৱ সৰবৰাহ হয় ল'ৰা কিশোৰী নোহোৱা হয় বহুতে আকৌ সেই জাল পাতে যে ক'ৰবাত চাকৰি দিম কাৰোবাৰ ঘৰত কাম কৰা মানুহ হিচাপে লৈ যাম মাক বাপেকক তেনেকৈও বুজাই বঢ়ায় যে মাহিলী এটা পইচা দিয়াৰ আশ্বাস দি বহুত আজি আমাৰ চাহ বাগান হওক বা সংখ্যালঘু অধ্যুষিত প্ৰধান হওক এনেকুৱা যিবিলাক অলপ পিছপৰা শ্ৰেণী বা পিছপৰা ঠাই তাৰ ল'ৰা ছোৱালী কিন্তু বহুতে কিন্তু এনেকে প্ৰলোভন দি লৈ যায় আৰু পৰৱৰ্তী সময়ত আমি বিভিন্ন সময়ত বাতৰি পাওঁ বা বিভিন্ন ধৰণৰ তথ্য আহে যে সেই ল'ৰা ছোৱালীবিলাক কোনো সংস্থাপন নিদিয়ে বা ক'তো কামতো নিদিয়ে কিন্তু তেওঁলোকক এনেকুৱা ধৰণৰ এই অশ্লীল কাৰবাৰবিলাক এনেকুৱা ধৰণৰ যিবিলাক ভয়ংকৰ কাণ্ডত জড়িত কৰায় আৰু পৰৱৰ্তী সময়ত কিন্তু বহুতে উদ্ধাৰ কৰে বহু তেনেকুৱা সংস্থা আছে আৰক্ষীয়ে উদ্ধাৰ কৰে কিন্তু দেখা গৈছে কিন্তু এই বিৰুদ্ধে যিমান সক্ৰিয় হ'ব লাগিছিল আৰক্ষী বা অনুসন্ধানকাৰী সংস্থা যিমান সক্ৰিয় হ'ব লাগিছিল সিমানখিনি হোৱা নাছিল কিন্তু যিহেতু শেহতীয়াকৈ
CBI অসীম কুমাৰ বৰা আপুনি আৰম্ভণিতে কৈছে CBI সাধাৰণতে এনে ধৰণৰ ঘটনাসমূহত হস্তক্ষেপ নকৰে কিন্তু তেওঁলোকে এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে কাৰণ উচ্চ ন্যায়ালয়ে তেওঁলোকক ইতিমধ্যে জাননী জাৰি কৰিছে অসীম কুমাৰ বৰা এই বিষয়টো সন্দৰ্ভত কিমান গৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বা কিমান কেইগৰাকীক ধৰা হ'ব পাৰে এনে ধৰণৰ কিবা আৰু সমীকৰণ বা তথ্য আছে নেকি আপোনাৰ হাতত শেহতীয়াকৈ এতিয়ালৈকে তেনেকুৱা ধৰণৰ তথ্য CBI কৰা নাই কোন এলেকাত বা কেনেকুৱা চক্ৰ তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে বা তেনেকুৱা শিশু বা কিশোৰী উদ্ধাৰ কৰিছে নেকি সেই ধৰণৰ তথ্য কিন্তু এতিয়ালৈকে CBI দিয়া নাই সেইটো বহুত গোপনীয়তাৰ কথা আছে কাৰণ কাইলৈ শিশু বা কিশোৰী ভৱিষ্যতৰ কথা আছে গতিকে সেই চক্ৰটো হয়তো তেওঁলোকে ধৰাৰ পাছত হয়তো চক্ৰটোৰ নাম বা কিছুমান কাম প্ৰকাশ কৰিব কিন্তু এই মুহূৰ্তলৈকে কিন্তু CBI এই ক্ষেত্ৰত এটা গোপনীয়তা অৱলম্বন কৰিছে হয়তো সেইটো এটা কৌশলগত কাৰণো থাকিব পাৰে কিন্তু আমি আশা কৰিছো যে এই CBI এই ধাৰাবাহিক অভিযান অব্যাহত ৰাখিলে এদিন নিশ্চয় এই গোটেই প্ৰক্ৰিয়াটো কিছু নিয়ন্ত্ৰণত আহিব নিশ্চয় অসীম কুমাৰ বৰা ধন্যবাদ জনাইছো আপুনি গোটেইখিনি কথা ফুহিয়াই জনালে আৰু সেয়া আমি ইতিমধ্যে জনাইছো যে ৰাজ্য 19খন আৰু 56টা স্থান এই 56টা স্থানত CBI অভিযান চলাইছে তাৰ ভিতৰত ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে জনাইছে যে ধেমাজিৰো এটা যোগসূত্ৰ থকাৰ বা ধেমাজিটো এগৰাকীক পোৱাৰ এতিয়ালৈকে যদিও সেই কথাখিনি সংক্ষিপ্তকৈ কৈ পেলাব নোৱাৰি কিন্তু ধেমাজিটো অভিযান চলোৱা বুলি জানিব পৰা গৈছে অহুকানি পহুকানি কাজিৰঙাত আৰম্ভ যিহেতু চৰকাৰৰ তিনিদিনীয়া চিন্তন বৈঠক প্ৰথম দিনাই উপস্থিত হৈছে প্ৰখ্যাত সদগুৰু আধ্যাত্মিক মনোভাৱেৰে দেশৰ বাবে কাম কৰিবলৈ উপস্থিত মন্ত্ৰী বিধায়কক তেখেতে আহ্বান জনাইছে মুখ্যমন্ত্ৰীকে ধৰি মিত্ৰদলৰ নেতা বিধায়কো উপস্থিত হৈছে চিন্তন বৈঠকখনত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰাজ্য চৰকাৰৰ চিন্তন শিবিৰখন কাইলৈ চিন্তন শিবিৰত অংশগ্ৰহণ কৰিব গুৰু ৰবিশংকৰে সেভ সইল মুভমেণ্টৰ এক বুজাবুজি চুক্তিত স্বাক্ষৰিত হ'ব এই বৈঠকত ইয়াৰ উপৰিও বৈঠকত উপস্থিত থাকিব উত্তৰ প্ৰদেশৰ আৰু অন্ধ্ৰ প্ৰদেশৰ মুখ্য সচিব কৰ্ণাটকৰ আয়ুক্তগৰাকী মুখ্য বক্তা হিচাপে উপস্থিত থাকিব আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিম কাজিৰঙাৰ পৰা য'ত চিন্তন বৈঠক হৈ আছে to design such things for you we can talk to them I don't know I have not spoken to them but I know they are competent to do such things in small scale certain aspects of this has been done in Karnataka but very small scale not sweeping if you do these things your burden of daily managing all these things are over, you can focus on the development of the state, you can focus on upgrading life in this state rather than going on keeping silly records which anybody could keep. Today a computer could keep that, you know. Let somebody who is good at those things do that. I hope I have not overstepped my… No. Tomorrow in fact we are inviting people from Karnataka to talk about all this. Okay, that's nice. If you have any questions, any kind of question, please, I'll take a few questions. Yes, ma'am. Namaskaram Sadhguru. Namaskaram Sadhguru. Namaskaram Sadhguru. Please raise the volume yourself. Namaskaram Sadhguru. Sir, it's more than a blessing to have the opportunity to see you, sir. My eyes just keep welling the moment I see you, the moment I hear you. Sadhguru, I have one question. The idea of spirituality where we become all-inclusive and the practice of killing in Devi temples seems to be counterintuitive to me, Sadhguru. I have heard you talking about a certain technology where we can appease the Devi without doing the killings. So Sadhguru, it's my request that that technology must be taught to all the Pandits in our temple so that we can appease the Devi without doing the killings. And Sadhguru, it's my request, we need you, we love you. We would like you to come more often to Northeast India. Well, Your Youth and Truth, IIT Guwahati can be taken up, sir. So about… thank you so much. About the sacrifices that are done in the temple, I know there are people who are for it and against it.
But I want you to understand, people who are against it, the nations and cultures who are against it, are the people who slaughter maximum number of animals on the planet. Hello? On a daily basis, about 200 billion animals are slaughtered per day. We are not eating that many, but we are slaughtering that many. So the only thing you're asking is, why should it be done in the temple, why can't we do it in the slaughterhouse? I really don't understand that question. Anyway, people are eating it. If they're going to stop eating and stop all the slaughter, that is different. Anyway, you're slaughtering it somewhere. Somebody wants to offer it to their gods and then eat it, I don't see what is the problem. Because anyway, in the slaughterhouse, hundreds of animals are being slaughtered in every slaughterhouse, isn't it? So, I don't think you should mess with that because consecrations are of different kinds. There are certain consecrations which are done without that sacrifice, the deity will diminish. They won't let that happen because they put their lives into it. So, I don't think you should go that. If your concern is for animals being slaughtered, is it a concern? Animals being slaughtered or it's slaughtered in the wrong place? Yes, slaughter is the concern. If slaughter is the concern, you must see how to reduce the number of animals which are being slaughtered in the slaughterhouse, not in Kamakya temple, all right? They're only once a year they're doing it, right? Hello? They need but 5 or 6. Okay. But in Guwahati… But those animals are eaten by human beings? Yes, then what's the problem? Anyway, they're going to eat. They offer the life energy to their deity and eat the flesh. You want it to be slaughtered without any ceremony in the slaughterhouse. Please don't do that, because these kind of values are coming from the West when they are the ones who are killing the maximum number of animals and human beings, if you ask me. So, I mean, these are sensitivities which are picked up from newspapers and magazines. Please look at it with your heart. Tell me, is it better that I'm not saying I'm for slaughter? If it could be done without it, it's fine, because it doesn't affect my food, all right? But a tiger will kill. Similarly, there are human beings who are still in that mode of diet. It's not for me to decide, you should not eat this, you should not eat that. We will tell you one day when you have a coronary heart problem, your doctor will tell you, don't eat meat. Then of course, you will do, whether the meat comes from the temple or the slaughterhouse, you cannot eat, that is fine with me. But anyway, when you're eating, people want to make use of the life energies and then eat the flesh. I don't see what's the issue about that. You don't like to go to the temple, don't go somewhere else where only coconuts are broken. Sadhguru, we generally… Hey, it's okay, bye. Relax, please. We generally think that we are prisoners of our position. I'm sorry? We are prisoners of our position. Generally, this is the thought that and philosophy which pervades all of us, that we are what our position so demands. And you have seen bureaucracy across the world and across India. And like the bureaucracy is supposed to be like potatoes in a dish which changes with time. What do you think we should be in the changing situation? What do you think we should be? How do we escape the prison that we ourselves are in? You're a prisoner of your position was not said by me. Well, if you're feeling that way, it's fine. You're not entirely wrong, partially. Partially it's true, but not entirely true, isn't it? So, whatever positions we hold determine a few things that we do. How we do, what we do, yes. But how I am, nobody can determine, isn't it? You're a bureaucrat. What ministry? I'm sorry? I look after skill and labor. I'm sorry? I look after skill and labor. Skill. So, if you do skill and labor joyfully,
Is your minister going to fire you? I'm asking. As long as you're doing your job, whether you're joyful or miserable, is it going to keep your job or get you promotion or get you demoted or anything like that? No, I'm just saying, your position to some extent decides what you do. Because you're doing skill and labor, you can't suddenly go and do culture and music and dance, all right? You have to do skill and labor. They expect you to do that. In that sense, you're a prisoner. But I wouldn't say that, because you've chosen to be there in some way. But the important thing is, neither your minister, nor your chief minister, not your prime minister, not even God can decide whether you do your job joyfully or miserably. Yes or no? That you must determine, that you do it the way you want to do. If you do it with involvement and joy, work will be a fantastic experience. Otherwise, you will definitely feel like a prisoner. See, this like this. Can I tell you a story? This happened.